নমস্কাৰ হয় আজি নতুন বছৰৰ নতুন শিক্ষানীতিৰ অন্তৰ্গত আজি আমি দক্ষিণ অংগ মুক্ত বিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীক এই আজিৰ নতুন বছৰৰ এক তাৰিখতেই সকলো ছাত্ৰ ছাত্ৰীক কিতাপ বিতৰণ কৰিলোঁ হয় আশা কৰিছোঁ আগন্তক বছৰটোত ল'ৰা ছোৱালী আজিৰ পৰা আৰম্ভ কৰি নতুন শিক্ষানীতিৰ মাধ্যমেৰে ভালকৈ লিখা পঢ়া কৰি গোটেইটো বছৰত আমাৰ স্কুলৰ ভাল ছাত্ৰ হোৱাৰ প্ৰয়াস কৰক তাৰে কামনা কৰিম লগতে নতুন শিক্ষানীতি নতুন পাঠ্যক্ৰমে বা আৰম্ভ হ'ব সম্পূৰ্ণভাৱে কি ক'ব হা ভালেই হৈছে নতুন শিক্ষানীতিয়ে আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত আৰু সুস্থ কৰি তোলক হয় আমি তাৰে কামনা ৰাখিলোঁ হয় আৰু তেওঁলোকক আমি যিমান পাৰোঁ আমি শিক্ষকসকলেও নতুন দৃঢ়তাৰে নতুন পৰিকল্পনাৰে তেওঁলোকক শিকাবলৈ আমি যত্ন কৰোঁ যিটো সময়ত চৰকাৰী মাধ্যমৰ প্ৰতি এটা উলিহাই আহিছে ছাত্ৰ ছাত্ৰীবিলাক মানে প্ৰাইভেটত যাবলৈ লৈছে এবাৰ সেই সময়ত কিন্তু আমাৰ যিখন দক্ষিণ লাও গাঁও প্ৰাথমিক বিদ্যালয় আছে তাত কিন্তু ছাত্ৰ ছাত্ৰীয়ে যথেষ্টবাৰ ভিৰ হৈছে কি ক'ব আমি বিশেষকৈ খুব প্ৰয়াস কৰিছোঁ যে এই অঞ্চলটোৰ ল'ৰা মানুহখিনি প্ৰায়েই দুখীয়া ঘৰৰ তেওঁ দৰিদ্ৰ সীমা এখাৰ তলৰ তেওঁলোকক প্ৰাইভেট বিদ্যালয় এখনত আমি পঢ়োৱাৰ সামৰ্থ নাই লগতে আমি এই ছাত্ৰ ছাত্ৰীসকলক উন্নত শিক্ষা কিদৰে প্ৰদান কৰিব পাৰোঁ আমি প্ৰত্যেকজন শিক্ষকেই প্ৰায়েই ঘৰে ঘৰে গৈ তেওঁলোকৰ শিক্ষাৰ বুজ লওঁ আমি তেওঁলোকক একেবাৰে সৰু অৱস্থাৰ পৰা একেবাৰে নজনা অৱস্থাৰ পৰা তেওঁলোকক আজি আমি এই অৱস্থা পাইছোঁহি ভৱিষ্যতে আমি আৰু তেওঁলোকৰ ভৱিষ্যত উন্নত কৰাৰ প্ৰয়াস কৰিম ধন্যবাদ আমাৰ ছোৱালীৰ পৰা শুভেচ্ছা থাকিল হয় ধন্যবাদ